নমস্কাৰ শিক্ষাৰ্থীসকল, আজি আমি এই আলোচনাত ফাৰ্ষ্ট পেপাৰৰ ফোর্থ মডুলৰ বিষয়ে আলোচনা কৰিম। এই মডুলটিৰ নাম হৈছে চাইল্ড চেন্ট্ৰিক এডুকেশ্যন এণ্ড ডিচিপ্লিন, অৰ্থাৎ শিশু কেন্দ্ৰিক শিক্ষা আৰু অনুশাসন। এই ডিস্কাশ্যনত আমি এই পাঠটিৰ শিশুকেন্দ্ৰিক শিক্ষাৰ ধাৰণা আৰু ইয়াৰ বৈশিষ্ট্য সম্পৰ্কে আলোচনা কৰিম। লেটছ ষ্টাৰ্ট। প্ৰথমে আহিছোঁ শিশুকেন্দ্ৰিক শিক্ষাৰ ধাৰণা। শিশুকেন্দ্ৰিক শিক্ষা মানেনো কি? যিহেতু আপোনালোক সকলোৱে শিশুৰ লগত জড়িত, তেওঁলোকৰ বিকাশৰ লগত জড়িত, সেয়েহে আপোনালোকে জনা উচিত যে শিশুকেন্দ্ৰিক শিক্ষা বুলিলেনো কি বুজে। শিশুকেন্দ্ৰিক শিক্ষা হৈছে এনেকুৱা এক শিক্ষা প্ৰক্ৰিয়া যি শিক্ষা প্ৰক্ৰিয়াই শিশুৰ প্ৰয়োজনসমূহৰ ওপৰত ভিত্তি কৰি শিক্ষা প্ৰদান কৰে। It focuses on students' need, abilities, interests, and learning style. এই শিক্ষা ব্যৱস্থাই শিশুৰ প্ৰয়োজন, তেওঁলোকৰ দক্ষতা, আগ্ৰহ আৰু তেওঁলোকৰ লাৰ্নিং ষ্টাইলৰ ওপৰত গুৰুত্ব প্ৰদান কৰে। The main aim of child-centric education is to improve every child's participation and learning in the school rather than concentrating on the subject matter and examination. এই শিক্ষা ব্যৱস্থাৰ প্ৰধান উদ্দেশ্য শিশুসকলক পৰীক্ষাত অধিক নম্বৰ লাভ কৰা বা কোনো বিশেষ পাঠৰ ওপৰত গুৰুত্ব প্ৰদান কৰা নহয়, বৰঞ্চ এই শিক্ষা ব্যৱস্থাৰ প্ৰধান উদ্দেশ্য হৈছে শিক্ষাৰ কাৰ্যসমূহত শিশুৰ অংশগ্ৰহণ আয়ত্ত কৰা। Then, child-centric education is more effective than teacher-centric education. শিশুকেন্দ্ৰিক শিক্ষাৰ পৰিপন্থী ধাৰণা হৈছে শিক্ষককেন্দ্ৰিক শিক্ষা। শিক্ষককেন্দ্ৰিক শিক্ষাত শিক্ষকে নিজৰ প্ৰয়োজন অনুসৰি শিশুক শিক্ষা প্ৰদান কৰা হয়। তাত শিশুৰ প্ৰয়োজন আগ্ৰহসমূহৰ ওপৰত কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নহয়, যি শিশুৰ বিকাশৰ সম্পূৰ্ণ পৰিপন্থী। সেয়েহে শিশুকেন্দ্ৰিক শিক্ষাৰ এক গুৰুত্বপূৰ্ণ দিশ হৈছে যে এই শিক্ষাই শিশুসকলক আত্মপ্ৰকাশৰ সুবিধা প্ৰদান কৰে। কিয়, আমি জানো যে শিশুসকলে খেলি ভাল পায়, তেওঁলোকে অন্বেষণ কৰি ভাল পায় আৰু সেয়েহে শিশুকেন্দ্ৰিক শিক্ষাত তেওঁলোকৰ প্ৰয়োজনসমূহৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হেতুকে তেওঁলোকে নিজৰ প্ৰয়োজন অনুসৰি, আগ্ৰহ অনুসৰি, নিজৰ পচন্দ অনুসৰি কাৰ্যত নিয়োজিত হ'ব পাৰে আৰু এই কাৰ্যই তেওঁলোকক আত্মসন্তুষ্টি আৰু আত্মপ্ৰকাশৰ সুবিধা প্ৰদান কৰে। ইট প্ৰভাইডছ দ্য চিলড্ৰেন উইথ এবাণ্ডেণ্ট স্ক'প অফ ছেল্ফ এক্সপ্ৰেছন। ইয়েছ, আই হেভ জাষ্ট টোল্ড এবাউট দেট। দেয়াৰফ'ৰ ইট ইজ কনচিডাৰ্ড এজ দ্য চাইল্ড ফ্ৰেণ্ডলি এডুকেশ্যন। সেয়েহে এই শিক্ষা ব্যৱস্থাত চাইল্ড ফ্ৰেণ্ডলি বুলি কোৱা হৈছে, অৰ্থাৎ ই শিশুৰ লগত মিলিত, শিশুৰ লগত মিলি যোৱা এক শিক্ষা। এতিয়া আহিছো আমি শিশুকেন্দ্ৰিক শিক্ষাৰ কেৰেক্টাৰিষ্টিকসমূহৰ বিষয়ে, অৰ্থাৎ প্ৰকৃতিসমূহৰ বিষয়ে। ইন চাইল্ড চেণ্ট্ৰিক এডুকেশ্যন দ্য ডিগনিটি অফ দ্য চাইল্ড ইজ ভেৰি ইম্পৰ্টেণ্ট। শিশুকেন্দ্ৰিক শিক্ষাৰ প্ৰধান বৈশিষ্ট্য হৈছে যে এই শিক্ষাত শিশুৰ যি মৰ্যাদা, শিশুৰ যি গৰিমা, সেই গৰিমাক যথেষ্ট গুৰুত্ব প্ৰদান কৰা হয়। ইট এমপ্লাইজ প্ৰভাইডিং এম্পল অপৰচুনিটিজ টু টিচ এণ্ড এভৰি চাইল্ড টু এক্টিভলি পাৰ্টিচিপেট ইন দ্য টিচিং লাৰ্ণিং প্ৰচেছ ইৰেস্পেক্টিভ অফ দেয়াৰ কাষ্ট, ট্ৰাইব, ৰিলিজন এণ্ড এবিলিটি অফ দ্য চাইল্ড। এই শিক্ষাৰ আন এক গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে যে ই সকলোৰে বাবে সমান। তেওঁলোকৰ জাতি, ধৰ্ম, বৰ্ণ বা তেওঁলোকৰ সক্ষমতা আৰু অক্ষমতাৰ নিৰ্বিশেষে এই শিক্ষাই সকলো শিশুকে সমান শিক্ষা প্ৰদান কৰে আৰু তেওঁলোকক সমানে শিক্ষাৰ পৰিৱেশত অংশগ্ৰহণ কৰিবলৈ উৎসাহ প্ৰদান কৰে। দ্য চাইল্ড চেণ্ট্ৰিক এডুকেশ্যন ৰিগাৰ্ডছ এডুকেশ্যন এজ দ্য ফাণ্ডামেণ্টেল ৰাইট অফ এভৰি চাইল্ড। এই শিশুকেন্দ্ৰিক শিক্ষাই শিক্ষাক শিশুৰ জন্মগত আৰু তেওঁলোকৰ মৌলিক অধিকাৰ হিচাপে বিবেচনা কৰিছে। In child-centric education, curriculum, syllabi, and teaching are organized in accordance with the need and interest of the children. শিক্ষকেন্দ্ৰিক শিক্ষাত যিসমূহ পাঠ্যক্ৰম, syllabus follow কৰা হয়, এই সকলোখিনি বিষয় শিক্ষকৰ ওপৰত নিৰ্ভৰশীল। তেওঁলোকৰ নিজস্ব পচন্দ অপচন্দ অনুসৰি কাৰিকুলাম বা পাঠ্যক্ৰমসমূহ নিৰ্ধাৰণ কৰা হয়। কিন্তু শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থাত ইয়াৰ সম্পূৰ্ণ ওলোটাৰূপ দেখা যায়। এই শিক্ষা ব্যৱস্থা শিশুৰ বাবে
গুরুত্বপূর্ণ, কিয়নো ইয়াত যিসমূহ পাঠ্যক্রম, যিসমূহ সিলেবাস বা টিচিং শিক্ষণৰ পদ্ধতি অনুকরণ করা হয় বা গ্রহণ করা হয়, এই সকলসমূহ তেওঁলোকৰ আগ্রহ আর প্রয়োজন অনুসরিহে নির্ধারণ করা হয়। দেন The evaluation procedures of science-centric education is continuous and remedial in nature. সকলো শিশুৰে সমানে আয়ত্ত কৰাৰ ক্ষমতা নাথাকিবও পাৰে। সেয়েহে শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থাৰ যি মূল্যায়ন পদ্ধতি, সেই মূল্যায়ন পদ্ধতি সম্পূৰ্ণৰূপে কণ্টিনিউয়াচ অৰ্থাৎ অবিৰত। আৰু এই মূল্যায়নৰ যি প্ৰক্ৰিয়া, ই হৈছে নিদানমূলক। অৰ্থাৎ যেতিয়া কোনো শিশুৱে কিবা সমস্যা সন্মুখীন হয়, কোনো এটি পাঠ্যক্রম ভালদরে বুঝি নাপায়, তার বাবে সকলো সময়তে নিদানমূলক শিক্ষা সেই শিক্ষা প্রক্রিয়া প্রদান করা হয়, যার জড়িয়তে শিশুয়ে তেওঁলোকর দুর্বল অংশসমূহ, তেওঁলোকর দুর্বল দিকসমূহক সবল করে তুলিব পারে। ইন চাইল্ড সেন্ট্রিক এডুকেশন টিচার্স আর রিকোয়ার্ড টু হেল্প চিলড্রেন একর্ডিং টু দিয়ার পটেনশিয়াল। সকলো শিশুৰে কিছুমান দক্ষতা আছে আৰু শিক্ষকসকলে এই শিক্ষা ব্যৱস্থাত তেওঁলোকৰ দক্ষতা অনুসৰি সহায় কৰিব আৰু তেওঁলোকৰ সেই দক্ষতাসমূহ বিকাশ সাধনত উৎসাহ প্ৰদান কৰিব। যিসকল শিশুৱে যি কাম কৰি ভাল পায়, আমি সেই কামসমূহে তেওঁলোকক কৰিবলৈ উৎসাহ প্ৰদান কৰা উচিত। তেওঁলোকৰ ইচ্ছাৰ বিৰুদ্ধে আমি তেওঁলোকক কোনো কাৰ্য প্ৰদান কৰাটো উচিত নহয় এই শিক্ষাৰ নীতি অনুসৰি। দ্য ৰোল অফ দ্য টিচাৰ ইজ ইভেন মোৰ ইম্পৰ্টেণ্ট ইন চাইল্ড চেণ্ট্ৰেড এপ্ৰ'চ। এই শিক্ষা ব্যৱস্থা যদিও শিশুকেন্দ্ৰিক, কিন্তু এই শিক্ষা ব্যৱস্থাত শিক্ষকৰ ভূমিকা যথেষ্ট গুৰুত্বপূৰ্ণ। চাইল্ড চেণ্ট্ৰিক এডুকেশ্যন এম্ফেচাইজেছ অন গ্ৰুপ ৱৰ্ক। শিশুকেন্দ্ৰিক শিক্ষাৰ আন এক গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হৈছে যে ই দলীয় কাৰ্যৰ ওপৰত গুৰুত্ব প্ৰদান কৰে। দলীয় কাৰ্য শিশুসকলক সামাজিক গুণসমূহ আয়ত্ত কৰাত সহায় কৰে আৰু তেওঁলোকৰ বিভিন্ন ধৰণৰ দক্ষতাসমূহ প্ৰকাশ কৰাতো সহায় কৰে। দ্য এইম অফ চাইল্ড চেণ্ট্ৰিক এডুকেশ্যন ইজ অলৰাউণ্ড ডেভেলপমেণ্ট অফ দ্য চাইল্ড। এই শিশুকেন্দ্ৰিক শিক্ষাৰ প্ৰধান উদ্দেশ্য হৈছে শিশুৰ সৰ্বাংগীন বিকাশ। গতিকে শিক্ষাৰ্থীসকল, আজি আমি এই ডিছকাশ্যনত শিশুকেন্দ্ৰিক শিক্ষাৰ ধাৰণা আৰু শিশুকেন্দ্ৰিক শিক্ষাৰ বৈশিষ্ট্য সম্পৰ্কে আলোচনা কৰিলোঁ। এই পাঠৰ আধৰুৱা অংশখিনি আমি নেক্সট ভিডিঅ'টোত আলোচনা কৰিম। আজিলৈ ধন্যবাদ।